এতিয়া আমি গল্লা খাম আমাৰ নিৰ্মালী বাইদেউ গল্লা দিব আৰু এইটো হ'ল গাড়ী বাইক অৰ্থাৎ জুনিয়ৰ কুমাৰ গগৈ আৰু তেখেতে বহুত ভাল গীত ভাল গীত পৰিৱেশন কৰে এটা গান গাই দিব কি নাকি অলপমান বিৰতি লৈ অলপমান গান গাই দিব হাজৰিকাৰ গান গাম না ভৱেশ্বৰ গান গাম নাই ভৱেশ্বৰ গাই দিয়া তেতিয়া ভাল হ'ব না জুবিনৰ গান জুবিনৰ গাই দিয়া বাইদেউ কি গাম এটা ভাল গান গাই দিবা হাই এভৰিৱান এইটো আমাৰ গাখীৰ পাইকাৰী আৰু অৰ্থাৎ জুনিয়ৰ কুমাৰ গগৈ ই বঢ়িয়া গান পৰিৱেশন কৰে আৰু ভাল গান গায় তো গাইজ আমাৰ কিবা ভুল বাড়িতে হ'লে একটু ধৰাই দিবি ই এটি গান গাই দিব গাই দিয়া অৰবিন্দ তুমি এটা গান গাই দিয়া ইয়া জলে মাৰি দিয়া দে আৰু চানে দে চালে চালে দে আৰু বিহুৰে বতৰ আছছে লুকান বঢ়িয়া বঢ়িয়া এবাৰ দে দেখিলে বুকুলো জুৰাই হিয়া জ্বলে মোৰ হিয়া জ্বলে মোৰ হিয়া জ্বলে নেকি তোমাৰ মোৰ হিয়া জ্বলে নেকি তোমাৰ বিহু গীত গাই মৰম জান চেনে মৰম জান আছে মৰম জান এৰিব লাগিলে বিহুতে নব Thank you. Guys, our 50-50 YouTube channel. ভাল লাগিলে share কৰিব। কমেন্ট কৰি আমাক জনাব। আৰু এতিয়া এটা কবিতা গাব। মই নাগান দে তই কৰি দিবা। মই আছো তোৰ লগত। হাজৰিকা এতিয়া আপোনালোকে ভাল লাগিলে লাইক এণ্ড শ্বেয়াৰ কৰি দিব। So guys, প্ৰথমে মই আপোনালোকক শুভেচ্ছা জ্ঞাপন কৰিছোঁ যিহেতুকে আমাৰ শাৰদীয় দুৰ্গা পূজা আহি পাইছেহি আৰু কিছুদিন পিছতে তাৰ কাৰণে এপাকি গান কথা এটি কবিতা মই আপোনালোকক শুনাম গতিকে আপোনালোকৰ মৰম চেনেহ পালে ভাল লাগিব এই ছোৱালী এবাৰ ভাল পাই চাবা নেকি আচ্ছা হিন্দী চিনেমাৰ দৰে কিয় নহয় কথাবোৰ কিয় নহয় কলেজৰ সন্মুখত আমিতো খুন্দা খাওঁ হাতৰ পৰা সৰি পৰা কিতাপ এখন এখনকৈ মই তুলি দিওঁ তাৰপিছত গান তাৰপিছত প্ৰেম মাজে মাজে ফাইট বাহ বাহ কি মস্তি চালা হিন্দী চিনেমাৰ দৰে কিয় নহয় কথাবোৰ কিয় নহয় কথাবোৰ হাই হেল্লৰ দুনিয়াত লাভ নাই আমি দিব পাৰোঁ বিন্দাস পৃথিৱী ঠিকনা প্ৰেমৰ ৰণাংগনত আমি কৰোঁ বাবে ডক্তৰ ইঞ্জিনিয়াৰবোৰেই প্ৰধান শত্ৰু মা কছম এজনীকো চাব নোৱাৰি চব বুক আই এম এংগেজ আপোনাৰ টেলিফোন নাম্বাৰ নেকি থৰি দেৰ বাদ ডাইল কৰিলে পাই যাম আমি নাজানো আৰ্চিছ কাৰ্ডৰ সভ্যতা নাজানো কিয় লাগে এন্ধাৰ পাৰ কৰিছোঁ সঁচা অৰ্থত আমিবোৰ মস্ত গোৱা কেৱল মদ খাব জনা ভৱিষ্যতহীন নষ্টৰ এই ছোৱালী এবাৰ ভাল পাই চাবা নেকি আৰু এপাকি শ্ৰদ্ধাৰ ডক্টৰ ভূপেন হাজৰিকাদেৱৰ গীত গাবলৈ লৈছোঁ দেখৰে চন্দ্ৰমা কালেন্ধারে আবরে ভগনী কালিকা দেহরন্ধেরন হেসরে বুকু হম হম করে মূর কোনে নিদ্রা হরে মূর পুত্র
পুত্ৰ হৈ মই কি মতে তৰু আই তোৰে হয় মই মৰু বুকু হম হম কৰে মোৰ ধন্যবাদ। এইখিনিতে মই মোৰ কবিতা আৰু গানৰ এফাঁকিটো সামৰণি মাৰিছোঁ। তো আপোনালোকে এই 50-50 চেনেলটোক ছাবস্ক্ৰাইব তথা লাইক কৰি দিব যদিহে ভাল লাগে।